আগন্তুক পঞ্চায়ত নির্বাচনক লৈ এখনৰ পিছত আনখনকৈ হাই ভল্টেজ বৈঠক ভাৰতীয় জনতা পাৰ্টি। আৰু এবাৰ ব্ৰহ্মপুত্ৰ অতিথিশালাত ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সৈতে মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক। পঞ্চায়ত জয়ৰ লক্ষ্য হৈছে বিজেপি, আৰু সেই উদ্দেশ্যই সাংগঠনিক ক্ষেত্ৰত গুৰুত্ব দিছে ভাৰতীয় জনতা পাৰ্টীয়ে। বৈঠক অনুষ্ঠিত হৈছিলে, সেই বৈঠকত আমি কিছু ৰণকৌশল ঠিক কৰিছিলোঁ, আৰু সেই ৰণকৌশলৰ এটা অংশ হিচাপে আমি 110 জন আমি পঞ্চায়ত নিৰ্বাচনৰ কাৰণে সমষ্টিভিত্তিক আমি তত্ত্বাৱধায়ক আমি ঠিক কৰিছোঁ, আৰু সেই 110 জন তত্ত্বাৱধায়কক আমি লৈ পেলাই আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিতিত, মাননীয় নেডাৰ চেয়াৰমেনৰ আমাৰ নেডাৰ চেয়াৰমেনৰ উপস্থিতিত আমি আজি এখন সভা এখন অনুষ্ঠিত কৰি পেলাই তেওঁলোকক সমষ্টিসমূহত গৈ পেলাই কি কি কাম কৰিব লাগিব আৰু আমাৰ যিবোৰ ৰণকৌশল সেই ৰণকৌশল সন্দৰ্ভত তেওঁলোক অৱগত কৰাই পেলাই আজিৰ পৰাই তেওঁলোকে নিজৰ নিজৰ যি সমষ্টি সেই সমষ্টিলৈ ৰাওনা অহাৰ কাৰণে ব্যৱস্থা কৰিছে। অৰ্থাৎ আজিৰ পৰাই 110 জন আমাৰ তত্ত্বাৱধায়কে তেওঁলোকৰ নামত এলটেড যিসমূহ সমষ্টি সেই সমষ্টিত তেওঁলোকে গৈ পেলাই কাম কৰিব। আৰু আনহাতে মিত্ৰতাৰ সম্পৰ্কটো কৌশলী মন্তব্য ৰঞ্জিত দাসৰ। অগপৰ সৈতে মিত্ৰতাৰ প্ৰসংগ একেবাৰে নুই কৰা নাই বিজেপিয়ে। বিষয়টো আমি আমাৰ যিটো আমি সিদ্ধান্ত লৈছিলোঁ যে আমি ভাৰতীয় জনতা পাৰ্টীয়ে জিলা সমিতিসমূহক আমি জনাইছোঁ যে ক'ৰবাত যদি মিত্ৰতা কৰিবলগীয়া যদি আছে তেতিয়াহ'লে তেওঁলোকে নিজাভাৱে আকৌ কৰ্তৃত্ব প্ৰদান কৰিছোঁ, আৰু ক'ৰবাত যদি নাই সেই কৰ্তৃত্ব তেওঁলোকক প্ৰদান কৰিছোঁ। উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ বিজেপি এতিয়া হলঠেকত পৰিছে, তাৰ মাজতেই আহিছে পঞ্চায়ত নিৰ্বাচন। গতিকে পঞ্চায়তত এইবাৰ বিজেপিয়ে কেনেকুৱা ফলাফল দেখুৱায় তাৰ ওপৰতেই 2019ৰ বহুখিনি কথা নিৰ্ভৰ কৰিব। গতিকে পঞ্চায়ত জয়ক লক্ষ্য হিচাপে লৈছে ভাৰতীয় জনতা পাৰ্টীয়ে। জ্যোতিষ পৱন বৰদলৈ সহযোগত ব্যুৰ' ৰিপৰ্ট, টাইম 8।